প্ৰত্যাশিতভাৱে গ'ল কষ্টত সোণ বুটলিলে এম চি মেৰি কমে। কমনৱেলথ গেমছত মেৰি কমৰ প্ৰথমটো স্বৰ্ণ। বক্সিঙৰ 45-48 কেজি শাখাত নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ ক্ৰিষ্টিনা অ'হাৰাক পৰাস্ত কৰি স্বৰ্ণ পদক অৰ্জন কৰে এম চি মেৰি কমে। মেৰি কমে ফাইনেলত প্ৰতিদ্বন্দ্বী ক্ৰিষ্টিনাক পোনপটীয়া 5টা ছেটত পৰাজিত কৰি পুনৰ প্ৰমাণ কৰে যে বক্সিং ৰিঙৰ তেওঁ এতিয়াও ৰাণী। বক্সিঙৰ 5 বাৰৰ বিশ্ব চেম্পিয়ন মেৰি কমে এই বিজয়ৰে প্ৰমাণ কৰি দিয়ে যে 35 বছৰতো 22 বছৰীয়া প্ৰতিদ্বন্দ্বীক ধৰাশায়ী কৰি দিব পাৰে। লণ্ডন অলিম্পিকৰ ব্ৰঞ্জ বিজয়ী মেৰি কমৰ স্বৰ্ণ জয়ৰ লগে লগে গৃহ ৰাজ্য মণিপুৰত আনন্দৰ লহৰ উঠে। মেৰি কমৰ স্বৰ্ণ জয়ত উৎফুল্লিত হৈ পৰে মণিপুৰৰ মেৰি কম বক্সিং একাডেমীৰ প্ৰশিক্ষাৰ্থীসকলো। I am right now at the MC Mary Kom Boxing Academy in Imphal West at National Game Village. You can see on my left-hand side lots of the students who are getting trained under MC Mary Kom who are sitting in this gallery here at the Mary Kom MC Mary Kom Boxing Academy. মেৰি কমকে ধৰি মণিপুৰৰ 3গৰাকী খেলুৱৈয়ে কমনৱেলথ গেমছত দেশৰ বাবে স্বৰ্ণ জয় কৰিলে। ভাৰোত্তোলনৰ 48 কেজি শাখাত চানু সৈখম মীৰাবাইয়ে আৰু 53 কেজি শাখাত সঞ্জিতা চানুৱে স্বৰ্ণ জয় কৰি মণিপুৰক দেশৰ ইতিহাসত স্বৰ্ণাক্ষৰেৰে খোদিত কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।